আজি আপোনালোকক দেখাম তামোল কেনেকৈ পাৰে গছত উঠি। মই তামোল বাগানৰ মাজত আছোঁ, চাহ বাগান আছে, লগতে বাগান আছে আমাৰ। আপোনালোকে চাই থাকক তামোল কেনেকৈ পাৰে গছত উঠি উঠি। এজন এজন নামি আহিছে মোৰ পিছফালে, দেখিছে, আৰু দেখাম আপোনালোকক ভালকৈ। আজিয়ে গোটেই তামোল বাৰীত তামোল পাৰি শেষ কৰিব। ইয়াত দেখিছে আপোনালোকে তামোল বাৰী, সম্পূৰ্ণ তামোল বাৰীটো আজি পাৰি শেষ কৰি দিব। দেহত এখন তামোল বাৰী আছে। তামোল বাৰী শেষ কৰিব এতিয়া। ভয় লাগে নে তোমালোকক? এনে যদি হাউলি যায় গছটো বেয়া লাগে নেকি? যদি পৰি যোৱা এইবোৰ কেনে মানে এইবোৰ সেইবোৰ চিন্তা নাহে আপোনালোকৰ ন? ঠিক আছে, এয়া দেখিছে আপোনালোকে তামোল গছত কেনেকৈ উঠি গৈছে। এয়া তামোল গছত উঠি আছে আমাৰ এইজন, তামোল গছৰ পৰা তামোল পাৰি আছে। এইফালে এজন উঠি আছে, এইফালে এজন তামোল গছত উঠি আছে, দেখি আছে আপোনালোকে। এইফালে এজন নামি আহিছে তামোল পাৰি, সম্পূৰ্ণ হৈ গৈছে তামোল পৰা, তামোল পাৰি নামি আহিছে তললৈ।